বেছি ৰঙা কৰিব নিদো এখিনি হৈ গ'ল এতিয়া মই পনীৰখিনি দিম আপোনালোকক মই পনীৰ মাছালা এটা ৰেচিপি আগবঢ়াম আৰু আশা কৰোঁ আপোনালোকে চাই ভাল পাব এতিয়া মই দুটা পিঁয়াজ কাটি ললোঁ আৰু ইয়া আদা নহৰু বিলাহী পেষ্ট বনাই লৈছোঁ ইয়াৰ পনীৰখিনি মই হাফ ফ্ৰাই কৰি লওঁ তাৰপিছত পনীৰ মাছালা বনাম ইয়াৰ মোৰ পনীৰখিনি হাফ ফ্ৰাই হৈ আছে এইখিনি হৈ গ'ল বেছি ৰঙা কৰিব নিদোঁ পিঁয়াজখিনি অলপ ভাজি লওঁ আৰু পিঁয়াজটো ভজা হৈ গৈছে এতিয়া মই হালধি দিম হালধি আৰু অলপ মই ধনিয়া পাউডাৰ দিছোঁ অলপ গৰম মছলা গেছটো অলপ নৰ্মেল কৰি লৈছোঁ আৰু এয়া চিলি পাউডাৰ জিৰা পাউডাৰ মছলা মই বেছি ব্যৱহাৰ কৰা নাই অকণমান ব্যৱহাৰ কৰিছোঁ এতিয়া মই এইটো আদা নহৰু পেষ্টটো দিছোঁ ইয়াত মই সোৱাদ অনুসৰি নিমখ ব্যৱহাৰ কৰিম আৰু ইয়াত মই অকণমান ঘি দিছোঁ আৰু ঘি এচামুচ মই শেষত দিম তেতিয়া মছলাখিনি ভালদৰে উতলিব আৰু আপোনালোকে যদি ঝাল খাই ভাল পায় ইয়াত আপোনালোকে নিজৰ জোখৰ অনুসৰি আপোনালোকে ঝালটো দিব পাৰে ইয়াত মই ভোট জলকীয়া খিনি হৈ গ'ল এতিয়া মই পনীৰখিনি দিম পনীৰখিনি মই হাফ ফ্ৰাই কৰি লোৱা সেইটো কাৰণে ভাগি নাযায় এতিয়া অকণমান টাইমৰ কাৰণে ঢাকনি লগাই দিম তাৰপিছত পনীৰ মাছা ৰেডি হৈ যাব এয়া পনীৰ মছলা ৰেডি হৈ গ'ল কালাৰ বহুত ধুনীয়া হৈছে এতিয়া মই ইয়াত অকণমান এচামুচ ঘি দি পনীৰ লগাই দিম